স্বাগতম জানাইছো ইনিউজ এনিলৈ ষ্টুডিঅত মই ডেইজিৰ লৈ আহিছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে বুলি দাবী কৰি অহাৰ সময়তে এবাৰ কেন্দ্ৰীয় চৰকাৰে লৈছে এক বৃহৎ পদক্ষেপ বানমুক্ত হ'ব অসম বানপানীৰ পৰা অসমক মুক্ত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ বানমুক্ত হ'ব অসম অসমক বানমুক্ত করার বাবে কেন্দ্রীয় সরকারে লৈছে কেবাটাও গুরুত্বপূর্ণ পদক্ষেপ বানপানীর পৰা অসমক মুক্ত করার পরিকল্পনা কেন্দ্রীয় সরকার অসমক বানমুক্ত করা হব আর ইতিমধ্যে কেবাটাও পরিকল্পনা গ্রহণ করেছে কেন্দ্রীয় সরকারে বানমুক্ত করার ক্ষেত্রে বিশেষ গুরুত্ব প্রদান কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর অসমত প্রতি বছরে বানে চলোৱা তাণ্ডৱত অর্থনৈতিক ভেটি থানবান হোৱাই নহয় বানৰ কবলত বহু জিলাৰ ভৌগোলিক পৰিসীমাৰো সাল সলনি ঘটি আহিছে আৰু বানপানীৰ পৰা অসমক মুক্ত কৰাৰ বাবে বিভিন্ন পৰ্যায়ত হোৱা চৰ্চাৰ পাছতে কেন্দ্ৰীয় চৰকাৰে ৰাজ্যখনক বানমুক্ত কৰাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰিছে আৰু ইতিপূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমক বানমুক্ত কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ পূৰ্ণ সহযোগিতাৰ আশ্বাস দিয়াৰ পাছতে অসমৰ বানক লৈ এতিয়া অনুষ্ঠিত হৈছে আন এক গুৰুত্বপূৰ্ণ বৈঠক গুৱাহাটীত অনুষ্ঠিত হৈছে এক গুৰুত্বপূৰ্ণ বৈঠক কেন্দ্ৰীয় চৰকাৰে অসমক বানমুক্ত কৰাৰ বাবে গ্ৰহণ কৰা স্থিতিক লৈয়ে এই বৈঠক অনুষ্ঠিত হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা মুখ্য সচিব পৱন বৰঠাকুৰ উপস্থিতিত অনুষ্ঠিত বৈঠকত বিকাশৰ বাবে অসমক বানমুক্ত কৰাৰ বাবে গুৰুত্ব আৰোপ কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু বৈঠকত অমিত শ্বাহে অসম চৰকাৰক বানৰ পৰা ৰাজ্যখনক মুক্ত কৰি ৰখাৰ বাবে আৰ্দ্ৰভূমিসমূহ সংৰক্ষণ আৰু পুনৰুজ্জীৱিত কৰাৰ বাবে পৰামৰ্শ প্ৰদান কৰাৰ লগতে এই আৰ্দ্ৰভূমিসমূহৰ ধাৰণ ক্ষমতা বৃদ্ধিৰ বাবে এক দীৰ্ঘম্যাদী পৰিকল্পনা প্ৰস্তুত কৰিবলৈ পৰামৰ্শ দিয়ে যাতে বানৰ সময়ত এই জলাশয়সমূহে পানী সংৰক্ষণ কৰিব পাৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে গুৰুত্ব আৰোপ কৰে যে অসমে অধিক বিকাশ কৰিবলৈ হ'লে ব্যক্তিগত বিনিয়োগক আকৰ্ষিত কৰিব লাগিব আৰু বানে জুৰুলা কৰা ৰাজ্যত বিনিয়োগকাৰী আকৰ্ষিত নোহোৱাৰ কথা উল্লেখ কৰি গৃহমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত আগন্তুক এটা দশকৰ বাবে দীর্ঘমেয়াদী পরিকল্পনা প্রস্তুত করবলৈ রাজ্যখনক নির্দেশ প্রদান করে আৰু বৈঠকত অমিত শ্বাহে জলাশয়ৰ সুৰক্ষাৰ বাবে আইন প্ৰণয়ন কৰি ইয়াক পৰিৱৰ্তনৰ বাবেও বিশেষ পদক্ষেপ ল'বলৈ পৰামৰ্শ প্ৰদান কৰে চৰকাৰক সমান্তৰালভাৱে অসমৰ বান হ্ৰাস কৰাৰ ক্ষেত্ৰত অৰুণাচল প্ৰদেশৰ জলপ্ৰকল্পসমূহে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিব বুলি উল্লেখ কৰে চুবুৰীয়া ৰাজ্যখনৰ জলপ্ৰকল্পসমূহে অধিক পানী সংৰক্ষণ কৰি ৰাখিলে কিছু পৰিমাণে অসম বানমুক্ত হ'ব আৰু এই ক্ষেত্ৰত জলশক্তি মন্ত্ৰালয়ৰ সৈতে অসম চৰকাৰক এক বৈঠক অনুষ্ঠিত কৰাৰ পৰামৰ্শ দিয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আৰু বৈঠকত অমিত শ্বাহে বানপানীৰ পূৰ্বানুমান আৰু আগতীয়া সতৰ্কতা ব্যৱস্থাসমূহ অধিক শক্তিশালী কৰাৰ বাবেও পৰামৰ্শ প্ৰদান কৰে অসমক বানমুক্ত কৰা হ'ব আৰু বানমুক্ত কৰাৰ ক্ষেত্ৰত এতিয়া বিশেষ গুৰুত্ব আৰোপ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে বুলি দাবী কৰি অহাৰ সময়তে এয়া এক সুখবৰ কিয়নো এতিয়া অসম বানমুক্ত হ'ব কেন্দ্ৰীয় চৰকাৰে অসমক বানপানী কৰাৰ ক্ষেত্ৰত লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ